নমস্কাৰ, মই ডক্টৰ মৃদুল মালাকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰবায়'লজিষ্ট অৰ্থাৎ জিলা অনুজীৱবিদ। মোৰ ইতিমধ্যে উফিৰ সমস্যাৰ ওপৰত ভিডিঅ' আছে, আপুনি যদি সেইটো চোৱা নাই তাত মই ভালেকেইটা ঘৰুৱা উপায় কৈছোঁ, সেইটো চাব পাৰে। আজি মই অন্যান্য কেইটামান ঘৰুৱা উপায় ক'ম। এগৰাকী ব্যক্তিৰ উফিৰ সমস্যা বিভিন্ন কাৰণ হ'ব পাৰে, যেনে ধৰক আমাৰ চুলিত বা ধূলি মাকতি পৰাৰ ফলত বা চুলি যদি আমি পৰিষ্কাৰ কৰি নাৰাখোঁ সেইবোৰ কাৰণতো এগৰাকী ব্যক্তিৰ উফিৰ সমস্যা আহিব পাৰে। গতিকে আমাৰ চুলি যাতে আমি সদায় পৰিষ্কাৰ ৰাখোঁ সেইটো গুৰুত্ব দিয়াটো খুবেই প্ৰয়োজন। চুলিৰ স্কিনটো কালটো যদি আমাৰ অইলি হয়, ইৰিটেটেড হয়, তেতিয়াও হ'ব পাৰে। গতিকে প্ৰাকৃতিক শ্বেম্পু, আমি কেমিকেল শ্বেম্পু কেতিয়াও ব্যৱহাৰ নকৰোঁ, প্ৰাকৃতিক শ্বেম্পু দৈনিক ব্যৱহাৰ কৰিব পাৰে। দৈনিক মিনছ আপোনাৰ তিনি সপ্তাহত দুদিন বা তিনিদিন ব্যৱহাৰ কৰিব পাৰে। হৰমনৰ সমস্যাৰ কাৰণেও আপোনাৰ চুলিত উফিৰ সমস্যা আহিব পাৰে। চুলিত লগা বিভিন্ন ধৰণৰ কেমিকেল প্ৰডাক্টৰ কাৰণে উফিৰ সমস্যা হ'ব পাৰে। মই সেইকাৰণে বাৰে বাৰে কওঁ, চুলিত অকল প্ৰাকৃতিকভাৱে তৈয়াৰী বস্তুহে আপুনি নিজে ঘৰত ব্যৱহাৰ কৰি লগোৱাটো খুবেই ভাল। অতিমাত্ৰা চাপ, টেনশ্যন, টোপনি ক্ষতি এইবোৰ কাৰণেও এগৰাকী ব্যক্তিৰ উফিৰ সমস্যা হ'ব পাৰে। গতিকে অতিমাত্ৰাত আপুনি আননেচেচাৰী কেতিয়াও চাপ নল'ব, টেনশ্যন নল'ব, টোপনি ক্ষতি নকৰিব, ৰাতি 6-8 ঘণ্টা হোৱাটো খুবেই প্ৰয়োজন। ফাংগেল ইনফেকশ্যনৰ কাৰণেও এগৰাকী ব্যক্তিৰ চুলিত উফিৰ সমস্যা আহিব পাৰে, মূৰত উফিৰ সমস্যা আহিব পাৰে। গতিকে আমি নিজৰ ইনফেকশ্যন যাতে হ'ব নোৱাৰে, আমাৰ চুলিত যাতে ইনফেকশ্যন হ'ব নোৱাৰে, আমাৰ যদি চুলিখিনি পৰিষ্কাৰ ৰাখোঁ নিশ্চয় ইনফেকশ্যন নহ'ব, সেইটোত আপুনি গুৰুত্ব দিব। আৰু চুলিত আমি যিবোৰ ইকুইপমেণ্ট লগাওঁ, চুলিত যিবোৰ ধৰণৰ মহিলাসকলে যিবোৰ ইকুইপমেণ্ট লগায় সেইবোৰ কাৰণতো আপোনাৰ চুলি উফিৰ সমস্যা আহিব পাৰে। চুলিত বিভিন্ন ধৰণৰ হিটিং কৰে, কাৰ্লিং কৰে, এনেকুৱা ধৰণৰ সমস্যাৰ কাৰণেও উফিৰ সমস্যা আহিব পাৰে। আৰু নিউট্ৰিশ্যনৰ অভাৱৰ কাৰণেও এগৰাকী ব্যক্তিৰ উফিৰ সমস্যা হ'ব পাৰে। গতিকে সতেজ ফল মূল, শাক পাচলি যাতে দেহত নিউট্ৰিশ্যনৰ অভাৱ নহয় এই গোটেইকেইটা কথাত গুৰুত্ব দিয়াটো খুবেই প্ৰয়োজন। এতিয়া মই ঘৰুৱা উপায় কেইটামান ক'ম। ইয়াৰ উপায় যিকোনো আপুনি এটা ব্যৱহাৰ কৰিলে এই সমস্যাসমূহৰ পৰা আপুনি সোনকালে উপশম লাভ কৰিব, আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। এটা কৰিব পাৰে, আপুনি এটা পিঁয়াজ এটা কাটি ল'ব, আধা ফাল ল'ব, লৈ পিনে আধা কাপ নাৰিকলৰ তেল দি পিনে পিঁয়াজটো সৰু সৰুকৈ কুটি ল'ব, আধা কাপ নাৰিকলৰ তেল লগত মিহলি কৰি আপুনি উতলিব দিব, গৰম কৰিব, গৰম কৰি উতলাৰ পিছত ঠাণ্ডা হ'ব দিব। ঠাণ্ডা হোৱাৰ পিছত সেইটো আপোনাৰ চুলিৰ গুৰিত লাহে লাহে আপোনাৰ লগাব, আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। চুলিত দৈ লগাব পাৰে, চুলিত দৈ লগালেও আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। মই অৱশ্যে আগৰ ভিডিঅ'তে দৈৰ কথাটো কৈছিলোঁ, আপুনি চুলিত দৈ যদি লগায় আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। আৰু নাৰিকলৰ তেলত কপুৰ মিহলাই যদি ৰাতি হোৱাৰ আগতে লগায় আপুনি চুলিত লগায় তেতিয়াও আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, আপুনি এল'ভেৰা, আপোনাৰ এল'ভেৰা পাত কাটি আনি তাৰ জেলটো উলিয়াই ল'ব, তাত অকণমান মৌ দিব, দৈ দিব, দৈ মিহলি কৰি মিক্সচাৰ এটা বনাই পিনে আপোনাৰ চুলিত লগালেও আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, আপুনি নাৰিকলৰ তেল আৰু নেমুৰ ৰস, সমান পৰিমাণৰ নাৰিকলৰ তেল আৰু নেমুৰ ৰস ভালকৈ মিহলি কৰি আপোনাৰ সেই মিশ্ৰণটো আপোনাৰ চুলিত লগাব, 20 মিনিটমান সময় কমেও থৈ দিব, লাহে লাহে চুলিৰ গুৰিত মাছাজ কৰিব, তাৰপাছত আপোনাৰ মূৰটো ধুই দিব। এনেকুৱা কৰিলেও আপোনাৰ উফিৰ সমস্যা নোহোৱা হ'ব। আৰু এটা কৰিব পাৰে, আপুনি নিমপাত ভালকৈ পৰিষ্কাৰ কৰি লৈ আপুনি পানীৰ লগত মিহলি কৰি বইল কৰিব, বইল কৰিব, এনেকুৱাকৈ বইল কৰিব, লাহে লাহে শুহি আহিব নহয়, তাৰপিছত পানীটো আপোনাৰ সেউজীয়া হৈ যাব, তাত ঠাণ্ডা হ'ব দিব, তাৰপিছত আপোনাৰ চুলিৰ গুৰিত লগাব, গুৰিত লগাই আপোনাৰ পিছত আপোনাৰ শ্বেম্পু কৰি দিব। আৰু এটা কৰিব পাৰে, আপুনি নিমপাত এল'ভেৰা আপোনাৰ মিহলি কৰি নিমপাত আৰু এল'ভেৰা আপুনি পেষ্ট এটা বনাই ল'ব, এল'ভেৰা জেল উলিয়াই ল'ব, নিমপাত ভালকৈ পৰিষ্কাৰ কৰি ধুই ল'ব, তাৰপিছত আপুনি পেষ্ট বনাই ল'ব, এই পেষ্টটো আপোনাৰ চুলি গুৰিত লগাব, চুলি গুৰিত লগাব, এনেকুৱা কৰিলেও আপোনাৰ এটা লোকৰ লগাই পিছত শ্বেম্পু কৰি দিব, আপোনাৰ চুলি উফিৰ সমস্যা নোহোৱা হ'ব। ইয়াৰে যিকোনো উপায় এটা আপুনি অৱলম্বন কৰি চাব পাৰে, দেখিব আপোনাৰ উফিৰ সমস্যা নোহোৱা হৈছে। আজিলৈ এইখিনিয়ে, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাক প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।